হয়। আজি গণেশ চতুর্থী, রাজ্যজুড়ি চলছে গণেশ পূজার এক উখল মাখল পরিবেশ। আর এই মুহূর্তে মানে উপস্থিত আছো গোয়ালপাড়া শহর ঠাকুরবাড়িত। আর ঠাকুরবাড়ি দেখবলে পাওয়া গেছে পূজা অর্চনা চলি আছে। নিউজ 18 অসম নর্থ ইষ্টৰ দর্শক দেখুৱাইছে ঠাকুরবাড়ি গণেশ মন্দিরের পৰা দেখুৱাই আছো। সকল ভক্তই পুৱাৰে পৰা আহিবলৈ পাওয়া গেছে, হাতত ধূপ তেল নৈবদ্য লৈ পেলাই পূজা অর্চনা চলি থাকা পরিলক্ষিত। আমি নিউজ 18 অসম নর্থ ইষ্টৰ দর্শক দেখুৱাই আছো। রাজ্যজুড়ি চলছে গণেশ পূজার উখল মাখল পরিবেশ। আর গোয়ালপাড়া শহরের যে বৰবজাৰ ঠাকুরবাড়ির দৃশ্য দেখুৱাইছে, ধরনের যে পুরোহিতে পূজা অর্চনা চলি থাকা পরিলক্ষিত হয়েছে। সকলে হাতত ধূপ তেল নৈবদ্য লৈ পেলাই গণেশ বাবার শ্রীচরণত আহি পেলাই পূজা অর্চনা চলি থাকা পরিলক্ষিত হয়েছে। আমি নিউজ 18 অসম নর্থ ইষ্টৰ দর্শক দেখুৱাইছো। কিছু পূজা অর্চনার মাজলে যাব বিচাৰি। সোহং চন্দ্রহরে প্রাণ ইহ প্রাণ তিরুবুল্য ওম আম রেম। নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শক দেখুৱাই আছো গোৱালপাৰা চহৰৰ যে বৰবজাৰ ঠাকুৰবাৰীৰ পৰা দেখুৱাই আছো যে কিয়নো ৰাজ্যজুৰি চলিছে গণেশ পূজাৰ উখল মাখল পৰিৱেশ। আৰু গোৱালপাৰাৰ দৃশ্য আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখিছোঁ, পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে যে ঠাকুৰবাৰী পূজা মণ্ডপত এনেধৰণৰ সকলো ভক্ত এনেধৰণৰ যে পূজা অৰ্চনা কৰিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে। ইতিমধ্যে পুৰোহিতৰ যি মন্ত্ৰ, সেই মন্ত্ৰ ইতিমধ্যে চলি আছে। আৰু আমি দেখুৱাই আছোঁ এনেধৰণৰ যে পুষ্পাঞ্জলি পুষ্পাঞ্জলি চলি থকা পৰিলক্ষিত হৈছে। দেখা গৈছে গোৱালপাৰা চহৰৰ প্ৰতিটো যি গণেশ মন্দিৰ দেখিবলৈ পোৱা গৈছে, পুৱাৰে পৰা এনেধৰণৰ যি ভক্ত লাগিছে ভিৰ পৰিলক্ষিত হৈছে। আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ। ইয়াত ৰেংগুৱেল পাইছে কিছু, ইয়াত যে আয়োজক কমিটিৰ লোক আছে, কোনোবাই কথা পাতিব বিচাৰে। দাদা পূজা কেনেকুৱা, কেতিয়াৰ পৰা আৰম্ভ? হয় নমস্কাৰ, অন্যান্য দশৰ দলে এইবেলিও আমাৰ গণপতি গ্ৰুপ অসমবাৰ্ষিক আমি গণপতি উদযাপন কৰিবলৈ লৈছোঁ। গতিকে সকলো ৰাইজৰ সহায় সহযোগিতা একান্তভাৱে কামনা কৰিছোঁ। অন্যান্য বছৰৰ দৰে আগৰ বছৰ যাতে আমি আকৌ ধুনীয়াকৈ কৰিব পাৰোঁ, সেয়েহে সকলোৰে সহযোগিতা কামনা কৰিছোঁ। পূজা অৰ্চনা চলি আছে? পূজা হয়, পূজা চলি আছে আৰু সন্ধিয়া আমাৰ কাৰ্যসূচী আছে, নাম প্ৰসংগ আছে, সেয়েহে সকলোৰে উপস্থিতি কামনা কৰিছোঁ। আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ যে গোৱালপাৰা চহৰৰ যি বৰবজাৰ যি ঠাকুৰবাৰী পূজা মণ্ডপৰ পৰা দেখুৱাই আছোঁ। কিন্তু ৰাতিপুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে যে পূজা অৰ্চনা চলি আছে। আৰু সকলো ভক্তই হাতত ধূপ তেল নৈবদ্য লৈ পেলাই যি গণেশ বাবাৰ শ্ৰীচৰণত তেনেধৰণৰ আশীষ ল'বলৈ ওলাই অহা পৰিলক্ষিত আমি দেখুৱাই আছোঁ যে গোৱালপাৰা চহৰৰ যি ঠাকুৰবাৰী গণেশ মন্দিৰৰ পৰা দেখুৱাই তেনেধৰণৰ যে পূজা অৰ্চনা চলি আছে। ৰাজ্যজুৰি চলিছে গণেশ পূজাৰ উখল মাখল পৰিৱেশ। আৰু আমি দেখুৱাই আছোঁ আটক ধুনীয়াকৈ সজাই পৰাই তুলিছে যি পূজা মণ্ডপ। আমি দেখুৱাই তেনেধৰণৰ যে পূজা অৰ্চনা ইতিমধ্যে চলি থকা পৰিলক্ষিত হৈছে। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ। কাছে আহে আপ পূজা হৈ গৈ পূজা পূজা কৰেগা আপোনাক পূজা আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ গোৱালপাৰা চহৰৰ যে ঠাকুৰবাৰী গণেশ মন্দিৰৰ পৰা দেখুৱাইছে তেনেধৰণৰ পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে। তেনেধৰণৰ ভক্ত লাগিছে ভিৰ হোৱা পৰিলক্ষিত হৈছে। ইতিমধ্যে যি পুৰোহিতৰ মন্ত্ৰচৰণ ইতিমধ্যে চলি আছে আৰু যি পুষ্পাঞ্জলি চোৱা পৰিলক্ষিত হৈছে। আৰু ভক্ত দেখিবলৈ পোৱা গৈছে তেনেধৰণৰ পুৱাৰে পৰা ভিৰ কৰা পৰিলক্ষিত হৈছে। আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই মই পুনৰ কৈছোঁ, আজি গণেশ পূজা উপলক্ষে ৰাজ্যজুৰি চলিছে উখল মাখল পৰিৱেশ। আৰু আমি দেখুৱালোঁ গোৱালপাৰা চহৰৰ যি বৰবজাৰ ঠাকুৰবাৰী পূজা মণ্ডপৰ পৰা। হয়, আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।